নমস্কার বন্ধু বান্ধবী সকল, মই আজি আপোনালোকৰ মাজত ধুনীয়া এটা চাটনি লৈ আহিছোঁ। কি চাটনি আনিছোঁ জানেনে? মই ঘৰত যাওঁতে মায়ে বনাইছিলে, খাই কিন্তু বহুতেই ভাল লাগিছিলে আৰু লগতে মই শিকি গ'লোঁ। সেই ৰেচিপিটো হৈছে মাৰ পৰা মই শিকিছোঁ আৰু ভাবিলোঁ আপোনালোকৰ মাজতো অকণমান শ্বেয়াৰ কৰোঁ। বহুতেই ভাল লাগে খাই, আপোনালোকে খাই টেষ্ট কৰি চাব। আৰু মই কি কি লৈছোঁ সেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিছোঁ। মই লৈছোঁ পালেং, ধনিয়া, মানধনিয়া লৈছোঁ, লাই শাক আৰু টেঙাপাতো লৈছোঁ, তাৰপিছতে মচন্দৈ আৰু যিখিনি আদা পাত চব মিক্স কৰি লৈছোঁ, আৰু ভেদাইলতা পাত, হালধি, বাদাম কেইটামান লৈছোঁ, কেঁচা জলকীয়া, আদা, নহৰু লৈছোঁ। আৰু কেনেকৈ বনাওঁ আপোনালোকক নিশ্চয় শ্বেয়াৰ কৰিম। আপুনি চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ, তেতিয়াহে গম পাব। আৰু লগতে মই দালি কেইটামান লৈ লৈছোঁ, মচুৰ দালি লৈ লৈছোঁ। আৰু বন্ধু বান্ধৱীসকল, যদি এনেকৈ খাই পোৱা নাই, খাই টেষ্ট কৰি চাব। মই কিন্তু আগতে খোৱা নাছিলোঁ, মায়ে বনাইছিলে, খাই কিন্তু মোৰ বহুত ভাল লাগিলে। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ মাজতো আজি অকণমান শ্বেয়াৰ কৰি দিওঁ। আৰু মই সেইখিনি গোটেইখিনি মিক্সিত দি দিম, আৰু মিক্সিত দি দিয়াৰ পিছতে তাতে ইমান ধুনীয়া কালাৰ হৈ যায়, একদম গোটেই সেউজীয়া হৈ যায়, কিন্তু খাই কিন্তু বহুত ভাল লাগে। কেঁচা হালধি দিব লাগিব, আৰু কেঁচা হালধি মচন্দৰিটো দিলেতো বহুতেই ভাল লাগে খাই। কিন্তু মচন্দৰিটো মই তেনেকৈ নাখাওঁ, কিন্তু এনেকৈ চাটনি বনালে খাই কিন্তু ভাল লাগে আৰু বহুত ধুনীয়া টেষ্টি হৈছিলে। চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ, আৰু বলকচোন ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। আৰু মই কি কি দিওঁ আপোনালোকে চাই থাকিলেহে গম পাব। ধুনীয়াকৈ মই বাতিটোত এড কৰি ল'লোঁ, আৰু লগতে মই নিমখ আধা চামুচ দিছোঁ, আধা চামুচকৈ কমকৈ দিছোঁ। তেতিয়া মানে বেছিকৈ দিলে চোকা হ'ব পাৰে, সেইকাৰণে কমকৈ দিছোঁ। আপোনালোকৰ নিমখটো নিজৰ জোখমতে লৈ ল'ব পাৰিব। আৰু তাৰ লগতে মই কেঁচা তেল দি দিছোঁ। কেঁচা তেলটো দিলে খাবলৈ বহুত ধুনীয়া হয় নহয় জানো? আৰু কেঁচা তেলটো মানে গোন্ধটোৱে মানে খাওঁ খাওঁ লাগিছে। চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ, আৰু এটা মিছল বনাই লওঁ, আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিছোঁ। ফাইনেলি মোৰ চাটনি বনোৱা হৈ গৈছে, আৰু মই ওচৰতে নেমুকণ যে থৈ দিছোঁ, কাৰণটো হৈছে নেমু অকণমান চেপি দিলে খাবলৈ বহুত ধুনীয়া হয়, সেইকাৰণে নেমুকণ মই চেপি দিম। আৰু ছাইডত লাগি থকাকণো মই ধুনীয়াকৈ মিলাই লৈছোঁ। আৰু বন্ধু বান্ধৱীসকল, যোনসকলে মোৰ নতুন ফ্ৰেণ্ডে চাই আছে, প্লিজ চেনেলটো অকণমান ছাপোৰ্ট কৰিবা, আৰু লগতে মানে অকণমান ছাপোৰ্ট মানে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, লগতে বেলটো অল কৰি থৈ যাবা, তেতিয়াহে মই দিয়া নতুন ভিডিঅ' তোমালোকে আগতীয়াকৈ পাবা। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজি বহুত সৰু হৈ গ'ল, কিন্তু সৰু ভিডিঅ' দি দিছোঁ, আপোনালোকে সম্পূৰ্ণকৈ চাব বুলি আশা কৰিছোঁ। এতিয়া ভিডিঅ'টো সমাপ্ত কৰিব লাগিব নহয় জানো? মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে ধুনীয়া এটা কমেণ্ট কৰিব বুলি আশা কৰিছোঁ। আৰু ৰেচিপিটো মানে চাটনিটো আপোনালোকে ঘৰত এদিন ট্ৰাই কৰি চাব আৰু খাই চাব, বহুতেই টেষ্টি লাগে। আৰু মই মাৰ পৰা শিকিছিলোঁ, ভাবিলোঁ আপোনালোকৰ মাজতো আজি অকণমান শ্বেয়াৰ কৰি দিওঁ। এতিয়ালৈ ভিডিঅ'টো সমাপ্ত কৰিছোঁ, এতিয়ালৈ বাই।